পিছৰ নাটকৰ আৰম্ভণি। অকল বজাৰলৈ আহিছো, বজাৰখন খোলাই নাই, এনেইতো চানডে বন্ধ হৈ থাকে, কিন্তু আজিতো চানডে নহয়, ভগৱান, আজিতো টিউজডে, টিউজডে চক বজাৰ, মেইন বজাৰত মানুহ দেখিছে বন্ধু অকল দেখিছে, মই মানে মই কথাটো কৈছো যে সেইটোৱে বহুত ভাল হৈ গৈছে ভগৱান। এটা ইয়াতে আকৌ বাইকহে থ'ব পাৰি, গাড়ী থ'ব নোৱাৰি নহয়, কি কৰিম এইখিনি আকৌ বাইক দেখিছেনে, এইবাৰ পুলিচৰ গাড়ী ঘূৰি আছে, এনেকুৱা নিয়ম নেকি ধুনু, এইখানে বাইকে থ'ব পাৰি, গোটেই খালী ৰাস্তা ঘাট, তাতেও মানে ইমান ৰুলকে ভাল লাগে, কিন্তু দেই বহুত বহুত ভাল লাগে। বন্ধুসকল, আমি সুধিলোঁ দোকানীজনক যে ইমান দোকান পোহৰ কেলৈ বন্ধ আজি, ক'লে আজি বোলে ড্ৰাই ডে, তেওঁলোকৰ ড্ৰাই ডে কাৰণে নিজৰ ইচ্ছামতে দোকান খুলিব পাৰে আৰু বন্ধও কৰিব পাৰে, সেনেকুৱা বোলে সিহঁতৰ। ডিজাইনটো মানে অকণমান হেৰি, ইয়াৰে ডিজাইন হয়, গম পাইছে এইটো ভাল লাগিব, কিন্তু আমাৰ দামটো শুনিলে আৰু ভাল লাগিব, হ'ব অঁ কেনেকৈ পিন্ধে চাই লোৱা, এই এনেকৈ নহয় এই ইয়াৰ ডিজাইন কাৰণে এয়া বন্ধুসকল, আমি ৰঙিয়া আহি পালোহি, মাজতে আৰু মই একো শ্বুট কৰি বা কেপচাৰ কৰি দেখা নেদেখালোঁ, যিহেতু যাওঁতেই আমি দেখাইছোঁ আপোনালোকক ভূটানলৈ যোৱাটো, গতিকে অহাৰ পথত আৰু একো কেপচাৰ নকৰিলোঁ। তো আমি সেয়া ভূটানতে ব্ৰেকফাষ্টটো কৰি আহা আহি পিনে এতিয়া আমি ৰঙিয়া পালোহি, সকলোখিনি পাৰ হৈ আহিলোঁ, যেনিবা তামোলপুৰ, দৰং এনেকৈ বহু ঠাইত পাৰ হৈ আহি ৰঙিয়া পালোহি। ৰঙিয়াৰ পৰা ভূটান যিমান দূৰ মানে ধৰক 48 কিলোমিটাৰ, আৰু আমাৰ 52 কিলোমিটাৰ বাকী আছে গুৱাহাটী পাবলৈ। তে ৰঙিয়াত আমি ভাবিলোঁ কিবা ভাত অলপ খাই লওঁ, ভোকো লাগিছে, সেই ৰাতিপুৱাই ব্ৰেকফাষ্ট কৰি ওলাই আহা, ৰাতিপুৱা নহয় দিয়কচোন, হয়তো আমি 12টা নহয় নহয় আৰু আৰু পিছতে হ'ব, দুটা নহয় একচুৱেলি অঁ 3টা চাৰে 3টা বজাত আমি ওলাই আহিছোঁ ভূটানৰ পৰা, যিহেতু ভূটানৰ আছাম বৰ্ডাৰ পৰা। তো তাৰপৰা ওলাই আহি এতিয়া আমি এয়া খোৱা অৰ্ডাৰ দিলোঁ। তো আমি অহাৰ পথত মানে আমি ৰঙিয়াত নামি ইখন দোকান বিচাৰি থাকোঁতে এইখন চকুত পৰিলে, বাহিৰ পৰা অলপ ভালো লাগিলে ডিজাইনবিলাক, দোকানখনৰ নাম হ'ল আড্ডা, তাৰ ভিতৰত সোমাই আহি আপোনালোকক দেখাইছোঁ গোটেইখন, বহুত ভাল লাগিলে, দেখাত বহুত ধুনীয়াও ভালো লাগিলে, মানে আমাৰ মন পচন্দ হৈছে। এতিয়া ভাতৰ অৰ্ডাৰ দি দিছোঁ, তাৰ আগতে বোলো সবেই ক'লে ক'ল কফি অলপ খাই লওঁ, আৰু মোৰো বহুত পচন্দ ক'ল কফি, তো সকলোৱে অৰ্ডাৰ দিলোঁ সকলো কাৰণে, ময়ো খাই আছোঁ। তো এনেও ভাত অহালৈ অকণমান সময় লাগেই হোটেলবিলাকত, ৰেষ্টুৰেণ্টবিলাকত, আৰু ইয়াতে যিহেতু মানুহ নাইয়েই, আপোনালোকে দেখাই পাইছে মই গোটেইখন ঘূৰাই ঘূৰাই দেখাইছোঁ, ৰেষ্টুৰেণ্টখনৰ নাম আড্ডা, এয়া হ'ল ৰঙিয়াত অৱস্থিত, গতিকে আকৌ গল ডিঙি তিয়াই লওঁ অকণমান ঠাণ্ডা খাই পিনে, মানে ক'ল কফি খাইছোঁ, অৰ্ডাৰ দিলোঁ আৰু, তো সবৰে পচন্দ। এতিয়া হোটেলখনতে আপোনালোক ঘূৰাই ঘূৰাই দেখাইছে, ভাল নিশ্চয় লাগিব বা লাগিছে, আৰু মোৰ পিছফালৰ হেৰিবিলাক পিকচাৰবিলাক দেখিছে নাই, আপোনালোকে নিশ্চয় চিনি পাইছে, সব ফিল্ম ষ্টাৰ হয় এইবিলাক, ঋষি কাপুৰ, অমিতাভ বচ্চন, ছলমান খান, এনেকুৱা আৰু বহুত কিবাকিবি আছে, এইবিলাক হাতেৰে আৰ্ট কৰা হয়, অকণমান আনকমন লাগিলে ৰেষ্টুৰেণ্টখন দেখি, যি কি নহওক। এয়া চাৰ্ভ কৰা বয়জনে
সব থালবিলাক প্লেটবিলাক দি থৈ গ'লহি। আমাৰ আকৌ প্লেটকেইখন মোৰ আৰু ধুনু বহুত পচন্দ নহয়, ব্লেক কালাৰৰ প্লেট দেখিছে আমাৰ বোলে বহুত পচন্দ হৈছে। মই বোলো ৰবা অকণমান কেপচা কৰি থওঁ, ক'ৰবাত এবাৰ নেক্সট ইয়াৰ মই যদি কিনিব লাগে হয় তে এনেকুৱাই ডিনাৰ ছেট এটা কিনিম, মোৰ ভাল লাগিছে ব্লেক কালাৰৰ। তে ভাত আহি গ'ল বন্ধুসকল, খাওঁ নেকি এতিয়া? আৰু খাবলৈহে বাকী আছে হয়নে নহয়? ভোকো লাগিছে, পেটত কলমলাই আছে, সেই চাৰে তিনিটাতে ভূটানৰ পৰা ওলাই অহা নহয়, আৰু ব্ৰেকফাষ্টটো নিশ্চয় আমি 12:30 কৰিছোঁ, গতিকে ভোকো লাগিছে, খাওঁ আৰু। কি কি অৰ্ডাৰ দিছোঁ জানে? চিকেন, ফ্ৰাইড দাইল আৰু এটা চিম্পল দাইল। মই আকৌ চিম্পল দাইল ভাল পাওঁ, নৰ্মেল দাইলটো আমাৰ দালি লাগিবই, মাছ মাংস যিমানেই নথকক। এয়া আমি খাই বৈ ওলালোঁ, এতিয়া ৰঙিয়াৰ চহৰৰ মাজেদি আমি গৈ আছোঁ। মই বোলো বজাৰকেইখনকো আপোনালোকক অলপ অলপ দেখাই দিওঁ, বজাৰবিলাক ৰঙিয়া চহৰৰ বজাৰখন মেইন মাৰ্কেট এখন। তো মাজেৰে আমি গৈ আছোঁ, এতিয়া গুৱাহাটী মানে যাবলৈ মানে কোনফালে টাৰ্ণ কৰিব লাগিব সেইটোহে মানে গম পোৱা নাই, আমি ইটো সিটো সুধিবলৈ চেষ্টাও কৰিছোঁ। তো আমাৰ বেটাই সুধিলেই ওচৰত কাৰোবাক, মানে অথনিৰ পৰা মানে আপোনালোকে নিশ্চয় দেখাই পাই আছে, ইমূৰ ওপৰত সিমূৰ একেবাৰে থিয় চিধা, মানে আমি কোনফালে টাৰ্ণ কৰিলে গুৱাহাটী পাম সেইটো লোকেল মানুহ এজনকে সুধি ল'লোঁ আমি। তো বাকীখিনি ইয়াৰে মানুহজনে যেতিয়া সুধিলোঁ তে আমাক ক'লে, বাইদেউহঁত আপোনালোকে হেৰি অকণমান বেছিকৈ গুচি আহিলে, আপোনালোকে অলপমান পিছুৱাই যাওক, গ'লে এইফালে আপোনালোকে টাৰ্ণ কৰি দিব লাগিব ৰাইট ছাইডে, তেতিয়াহে আপোনালোকে হাইৱে গৈ পাব, এনেকুৱা বুলি ক'লে। তো আমাৰ কাৰণেতো একেবাৰে নতুন দিয়কচোন ৰঙিয়াখন, আৰু নিজেও নাজানো যে এইখিনি ঠাই ৰঙিয়াৰ এইখিনি কি ঠাই বা এনেকুৱা বাৰু লোকেল ঠাই এটা নাম থাকেই বা বজাৰখনৰ নাম থাকিব পাৰে, সেইটো আমি নাজানো, নজানাই স্বাভাৱিক। যি কি নহওক, একচুৱেলি আপোনালোকক কি দেখাইছে মই নিজেই চাই লৈছোঁ মানে ৰঙিয়া মাৰ্কেটখন, আৰু চাই আছোঁ, আৰু চাই লৈছোঁ না চাই আছোঁ, আৰু এতিয়া একচুৱেলি টাইমো 4:30 হৈছেতো, সেইকাৰণে হয়তো মানে ৰাস্তা ঘাট অলপ খালীয়েই, খালী খালী, আৰু ৰ'দো গৰমো বহুত বেছি ন, সেইটো কাৰণে ৰাস্তা ঘাটত মানুহ কম। যি নহওক বন্ধুসকল, লগত থাকিব আৰু। এতিয়া আমি বন্ধুসকল আপোনালোকৰ লগত এতিয়া মই ভূটান ভ্ৰমণৰ কিছু কথা শ্বেয়াৰ কৰোঁ। আমি গুৱাহাটীৰ পৰা গৈছিলোঁ ভূটানলৈ প্ৰায় 100 কিলোমিটাৰ। তো 2000 টকাৰ তেল ভৰাই লৈ গৈছিলোঁ, যদিও 1000 টকাৰেই তেল লাগে, আপ ডাউন 2000ৰ তেল লাগে, ঠিক আছে। তো তাৰপৰা আহোঁতে আমি তেল সম্পূৰ্ণ মানে যিমান লাগে তাত লগাতকৈ বেছি ভৰাই লৈছোঁ, কিয়নো ভূটানত তেলৰ, পেট্ৰলৰ আৰু ডিজেলৰ দুয়োটাই দাম বহুত কম মানে গুৱাহাটীতকৈ। তো আমি সেই সুযোগ পোৱাৰ কাৰণে আমি লৈ ল'লোঁ, আৰু আমি এক ৰাতি এক দিন আছিলোঁ হোটেলখনত, আমি 4 জন মানুহ 4 জন নহয় 5 জন। তো মই 2টা ৰুম লৈছিলোঁ 1500 টকা কৰি, আৰু খোৱা বোৱা সব মিলাই আমি এক ৰাতি এক দিনৰ খৰচ পৰিলে 6,500 টকা, মানে 6,500। তেওঁলোকে ক'লে যে আপোনালোকে এই ৰাস্তাটো নগয়, আৰু এটা ৰাস্তা এৰি থৈ আহিছে, সেইফালে ঘূৰি যাওক, ঘূৰি গ'লে আপোনালোকে চিধা কিবা হাউচ বুলি ক'লে, তো কোনটো ৰাস্তা, এইটো ৰাস্তা নহয় ন, অঁটো ৰাস্তা নহয়, সেইটো ৰাস্তাৰে গুচি গ'লে আপোনালোকে চিধা গুৱাহাটী পাই যাব, এনেকে বুলি ক'লে। তো গতিকে সেইকাৰণে আকৌ বেক কৰি দিলোঁ। ৰঙিয়াৰ বাসিন্দাসকলে নিশ্চয় চিনি পাইছে মই কি কি ঠাই দেখাই আছোঁ, আপোনালোকৰ মৰমৰ ঠাইখন লগতে আমাৰো এইফালে ঘূৰিব দিছে, কৈছে এনেকে চিধা গুচি গ'লে হাউচ কিবা এটা নাম ক'লে, সেইটো পাৰ হৈ যাব পাৰি নেকি, হাৱে হাৱে নেকি, অঁ চৰি হাৱে বুলি কৈছে বোলে, ঠিক মই যিখিনি শুনিছোঁ সেইখিনি কৈ আছে, হাইৱে আচ্ছা, নকৈ জীৱন আচ্ছা, সেইটো ৰাস্তাৰে আহিব দিলে এতিয়া কোনফালে যাম, ধুনীয়া ঠাইখন,
সোয়েটার তুলবি না, এফালে এফালে দেখা আছে, এফালে দেখা আছে। আমি রঙিয়ার ওচর হাইওয়েটো পাইছো, টমটম ষ্টেণ্ড হয়তো এইটো রঙিয়ার টমটম ষ্টেণ্ড, গতিকে আমি গৈ আছো গুৱাহাটী অভিমুখে, আর 55 কিলোমিটার আছে, গতিকে থৈছো মোৰ পেক পেক আনি বন্ধ কৰিছো, বাই। ইহঁতে বৰ ভাল পালে মই পেক পেক কৰাটো বন্ধ কৰাৰ কাৰণে, সেইকাৰণে হাত চাপৰি দিলে। এইয়া আমি হাইৱেত উঠিলোহি বন্ধুসকল, আমি গুৱাহাটী অভিমুখে গৈ আছোঁ, কেতিয়া যে ঘৰ গৈ পাম এনেকুৱা লাগিছে। একচুৱেলি গাড়ী যোনে চলায় তেওঁৰ বেছি ভাগৰ লাগে, আমিতো কথাই পাতি গৈ আছোঁ যেনিবা, আমাৰ বন্ধুসকল এয়া আমি ঘৰ আহি সোমালোহি, ভূটান গৈছিলোঁ যোৱাকালিয়ে, তো ঘৰ আহি সোমাই গ'লোঁ, প্ৰায় 6টা বজাই নাই, 5:30 ঘৰ আহি সোমাই গ'লোঁ, কিন্তু আহি পোৱাৰ পিছত আমাৰ পিছৰখিনি নাটক এয়া, এয়া পিছৰ নাটকৰ আৰম্ভণি। সেই আমাৰ হান্টাৰ চেচি কেইকেইটা কেইকেইটা এইকেইটা বদমাছকেইটাক আমি এইটো ৰুমত থৈ গৈছিলোঁ, আৰু কেয়াৰটেকাৰ এজনী ৰাখি থৈ গৈছিলোঁ, তাই চোৱা চিতা কৰিছিল, খোৱা বোৱা কৰি দিছিলে, লগতে বাহিৰতো লৈ গৈছিল হগা মোটাৰ কাৰণে, ঠিক আছে। কিন্তু এইকেইটাই কি কৰিছে জানেনে বন্ধুসকল, ইহঁতৰ উৎপাতৰ কথাটো কওঁ, এই বদমাছকেইটাই, তাইৰ কথাটো শুনা নাই, ঠিকেই সিহঁতে বাহিৰত গৈছে, সেইটো মই জানো, পেচাব পেচাব কৰিব গৈছে, কাৰণ ইহঁতৰ স্বভাৱটো আমাৰ জ্ঞাত, আমি জানোতো, দেখিছে নাই নাটকৰ আৰম্ভণিটো। ভূটানৰ পৰা অহাৰ পিছত ঘৰৰ অৱস্থা, এতিয়া সাৰাই সাৰিছে, ধুনু মুচিছে, কিয় জানেনে বন্ধুসকল, ঘৰত হাগিছে হান্টাৰ চেচিয়ে, কোনজনে হাগিছে নাজানো, খুব মোৰ হান্টাৰ মানে বগা যে, এই হান্টাৰৰ ওপৰত আমাৰ সবৰে এটা ডাউট আছে, ই এনেকুৱা কৰে, ই বদমাছি কৰোঁ বুলি কৰে কেতিয়াবা খঙতে, তাৰমানে তাৰমানে আমি কোনো নাই না, আমাক এৰি থৈ গৈছ বুলি ভাবি ই কিন্তু এই কাৰবাৰটো কৰে, আগে পিছে এনেকৈ কৰি থৈছতো, সেইকাৰণে আমাৰ সেইটো আইডিয়াই আছে। ই হাগিছে, এই পাকঘৰত মুতিছে, হা এতিয়া ডাঙৰ বেটাই গুবিলাক পেলালে, তাৰপৰা ধুনু ঘৰ সাৰি ঘৰ মুচি আছে, যে হাগিছে মুতিছে কাৰণে দেই, ডাঙৰ বেটাই পূৰা পটিবিলাক পেলালে, আৰু ইয়াৰ কাৰ্পেটৰ ওপৰত মুতিছে হাগিছে কাৰণে, এইয়া কাৰ্পেটখন দেখিছে, চাৰ্ফেট ভিজাই দিলোঁ, এয়া আধা আধি বাট, কিচেনটো মই মুচিছোঁ, এতিয়া ধুনু আকৌ মুচিব, ঠিক আছে। কি ক'ম আৰু, ধৰণ ধৰণ খোৱা বস্তু দি থৈ যোৱা গৈছিলে, আৰু কিচেনত ৰেডি কৰি থৈছিলোঁ যেন কেয়াৰটেকাৰজনী খাব দিব পাৰে, আৰু ধুনুই আমি চবৰ কাৰণে নিজৰ নিজৰ কাৰণে কিবাকিবি লৈ আহিছোঁ ইয়াতে ঘৰত খাবলৈ, এইবিলাক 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 আমাৰ ধুনুই পাহৰা নাই হান্টাৰ চেচিৰ কাৰণে, এই কিনি লৈ আনিছে, দেখিছে অহাৰ লগে লগে মৰমতে দিছেও দুইটাকে দুটা, এইটো বস্তু অঁ সিহঁতৰ ফেভৰেট হয় বোলে, সেইটো জানাই, ঠিক আছে, সিহঁতৰ কাৰণেও আনিছে, চবৰ কাৰণে আনিছে, যেতিয়া হান্টাৰ চেচিৰ কাৰণেও লৈ আনিছে, মই হ'লে মোৰ হ'লে মনত নাছিল, তাইৰ মনত আছে, এতিয়া অহাৰ লগে লগে সিহঁতে খালেও একদম জঁপিয়াই জঁপিয়াই, এইটো আৰু ইমান বদমাছ, ঘৰত হাগিছে মুতিছে, ইহঁতক দুইবেলা কৰি কেয়াৰটেকাৰজনী বাহিৰত নিছে আনিছে, বাহিৰত নিছে আনিছে দুবেলা কৰি, অঁ কিন্তু তথাপি আহি দেখিছোঁ ঘৰত পায়খানা কৰিছে, পেচাব কৰিছে, এইটো আমি মই আৰু ধুনুই পোৱাৰীয়ে মই আমি ভাবিলোঁ ঘটনাটো কি, কাৰণ আমাৰতো অকণমান জন সিহঁতৰ হেবিটৰ কথা জনা আছে, আমাৰ যেতিয়া ডগি হয় নিশ্চয় খঙতে আমি যে গোটেইকেইটা ঘৰৰ পৰা ওলাই গৈছোঁ, সেই খঙতে এই বগা হান্টাৰজনীয়েই এইটো কৰিলে কৰিব, অঁ সি খঙতে এনেকুৱা কৰে, হাগেও মুতেও কিবাকিবি কৰিব, ফালি চালিও পেলাই কিবাকিবি বস্তু এনেকুৱা, সেইকাৰণে আমি আৰু যি নহওক এতিয়া আমি এই নাটকখন দেখালোঁ আপোনালোকক, আপোনাক বিশ্বাস নকৰিব পাৰেতো, মানে ফুৰি অহাৰ পিছত হেপী টাইমটো, আমি হেপী টাইমটো কটাই অহাৰ পিছত যে দুখৰো এটা চিন থাকে, সেইটোৱে আপোনালোক দেখালোঁ, গতিকে থৈছোঁ, বাই বাই, টেক কেয়াৰ।